ৰাজনীতিকৰ পূজাৰ মজা উগুল থুগুল মন মুখ্যমন্ত্ৰীৰ একেদিনাই 29খন পূজাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সৰ্বাধিক সংখ্যক পূজা মণ্ডপ ভ্ৰমণৰে অভিলেখৰ দৌৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৰাক আৰু হুজাইৰ পাছত সোমবাৰে মহানৱমীৰ দিনটোত কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ পূজা মণ্ডপে মণ্ডপে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পুৱাই আঢ়ৈ ঘণ্টাৰ ভিতৰতে মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰে 14টা পূজা মণ্ডপ ৰাজ্যৰ মংগলাৰ্থে বিচাৰিলে মহিষ মৰ্দিনী দেৱী দুৰ্গাৰ আশীষ আজি মহানৱমীৰ এই পবিত্ৰ দিনটোত মই অসমবাসী ৰাইজলৈ মহানৱমীৰ শুভেচ্ছা জনাইছো দুৰ্গা পূজাক লৈ আনন্দত আত্মহাৰা মন্ত্ৰী অতুল বৰা কাজিৰঙাত ঢাক বাদকৰ ৰূপত দেখা গ'ল মন্ত্ৰী অতুল বৰা কাজিৰঙাৰ কহৰা বাৰোৱাৰী পূজাৰ লগতে পূজা মণ্ডপে মণ্ডপে গৈ দেৱী দুৰ্গাৰ আশীষ ল'লে অতুল বৰাই ব্যক্তিগতভাৱে দুৰ্গোৎসৱৰ আয়োজন মন্ত্ৰীৰ কেবিনেট মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ ঘৰত দুৰ্গা পূজা প্ৰতিবছৰে মন্ত্ৰীগৰাকীৰ ঘৰত উদযাপিত হৈ আহিছে দুৰ্গোৎসৱ পূজা চাইছে মন্ত্ৰী পীযুষ হাজৰিকাই ইটোৰ পিছত সিটো পূজা মণ্ডপত দেৱী দুৰ্গাৰ আশীষ ল'লে মন্ত্ৰী হাজৰিকাই আহিলোঁ আহি সকলোৰে লগত পূজাৰ ভাৱ বিনিময় কৰিলোঁ সকলোকে পূজাৰ ওলগ জনালোঁ শুভেচ্ছা জনালোঁ আশা ৰাখিছোঁ সকলোৰে কাৰণে মা দুৰ্গাই ভাল সময় কঢ়িয়াই আনক সকলোৰে ভাল হওক উন্নতি হওক শান্তি হওক মাজনিশালৈ পূজা চালে বিহপুৰীয়াৰ বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞাই মণ্ডপে মণ্ডপে দেৱী দুৰ্গাৰ পৰা বিধায়কজনে বিচাৰিলে আশীষ বিপিয়া ৰাইজৰ জৰিয়তে আমি যাতে ধুনীয়া বিপিয়া গঢ়িব পাৰোঁ তাৰ বাবে আশীৰ্বাদ বিচাৰিছোঁ অপায় অমংগল এইবিলাক যাতে দুৰ্গা নাখিনি আমাৰ মা দুৰ্গাই যাতে নাইকিয়া কৰি যায় আহি থকা দিনবিলাক ৰাইজৰ বাবে যাতে সুখৰ হয় আনন্দ হয় শান্তি হয় তাকেই কামনা কৰিছোঁ ধেমাজিৰ পূজা মণ্ডপে মণ্ডপে শিক্ষামন্ত্ৰী ডক্টৰ ৰোহিত পেগু গৃহ সমষ্টিৰ পূজা মণ্ডপত উপস্থিত হৈ দেৱী মাৰ আশীষ ল'লে মন্ত্ৰীগৰাকীয়ে পিছ পৰি নাথাকিল ৰাজ্যৰ অন্যান্য মন্ত্ৰী বিধায়কসকলো মণ্ডপে মণ্ডপে গৈ দেৱীৰ আশীষ গ্ৰহণৰ লগতে পূজাৰ মজা ল'লে জনপ্ৰতিনিধিসকলে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট